নমস্কাৰ বন্ধুবান্ধৱীসকল, দাঁতৰ বিষ এটা বৃহৎ ডাঙৰ সমস্যা আৰু এই সমস্যাটোৰ কাৰণে আজি আপোনালোকলৈ এনেকুৱা এটা উপায় আনিছোঁ, এনেকুৱা এজোপা বন দৰৱ আনিছোঁ যিজোপা বন দৰৱ ব্যৱহাৰ কৰি আপোনালোকে দাঁতৰ বিষ একেবাৰে তৎক্ষণাতে নোহোৱা কৰিব পাৰে। আৰু হাততে পোৱা এই বন দৰৱটো কি, কেনেকৈ প্ৰস্তুত কৰিব, কেনেকৈ কিমান পৰিমাণত ল'ব লাগে, গোটেইখিনি কথা বুজাই দিম সহজভাৱে। আৰু আশা কৰোঁ আপোনালোকে এনেধৰণৰ ভিডিঅ'সমূহ চাই নিশ্চয় ভাল পায়। আৰু যদিহে ভাল পায় তেন্তে আজিৰ ভিডিঅ'টো লাইক কৰিব, কাৰণ এটা অতি প্ৰয়োজনীয় ভিডিঅ'। আৰু যদি আপোনালোকৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰো কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে বলক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বন্ধু বান্ধৱীসকল, দাঁতৰ বিষ আমি নিশ্চয় জানো যে দাঁতৰ বিষত কিমান কষ্ট হয়। আমি কথা পাতিব নোৱাৰোঁ, হাঁহিব নোৱাৰোঁ, দাঁতৰ বিষ হ'লে আমি নানান ধৰণৰ কষ্ট পাওঁ। আৰু আজি মই আপোনালোকক হাততে পোৱা এটা বন দৰৱ শিকাই দিম। আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণ চাব, যদি আপোনালোকে সম্পূৰ্ণ নাচায় তেতিয়াহ'লে ঔষধটো কেনেকৈ প্ৰস্তুত কৰিব লাগিব বা কিমান পৰিমাণত কেনেকৈ ব্যৱহাৰ কৰিব লাগিব এইখিনি কথা যদি আপোনালোকে নাজানে তেতিয়াহ'লে কিন্তু ঔষধটো ব্যৱহাৰ কৰিলেও সুফল নাপাব। বন্ধু বান্ধৱীসকল, আপোনালোকে দেখি থকা এই গছজোপা আপোনালোকে নিশ্চয় চিনি পায়, আৰু যিসকলে চিনি নাপায় তেওঁলোকক কৈ দিছোঁ এই গছজোপাৰ নাম হৈছে লাজুকী লতা বা নীলাজীৱন। বন্ধু বান্ধৱীসকল, নীলাজীৱন বা লাজুকী লতা আপোনালোক সকলোৱে চিনি পায়, আৰু আমাৰ আশে পাশে থকা এইজোপা এবিধ বন ঔষধি গছ। আৰু এই ঔষধি গছজোপাৰ বহুতো ঔষধি গুণ আছে, বাৰু বাকী যিবিলাক ঔষধি গুণ আছে সেইবিলাক পিছত কথা পাতিম। কিন্তু আজি মই আপোনালোকক এই গছজোপাৰ পৰা দাঁত বিষ হ'লে আমি কেনেধৰণে ইয়াৰ অংশ বা কি অংশ ব্যৱহাৰ কৰিব লাগে, কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইখিনি শিকি লওঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে এনেধৰণৰ এজোপা ডাঙৰ যি লাজুকী লতা বা নীলাজীৱন বাছি ল'ব, আৰু সেই নীলাজীৱনজোপা আপোনালোকে অকণমান ডাঙৰ হ'ব লাগে তেতিয়া ভাল হয়, আৰু আপোনালোকে সেইজোপা উঘালি ল'ব। প্ৰথমেই মই গছজোপা উঘালিবলৈ চেষ্টা কৰিছোঁ, অকণমান টান, মানে অকণমান ভিতৰলৈ সোমাই আছে শিপাখিনি, আৰু এতিয়া উঘালি ল'লোঁ। আৰু এই গছজোপা উঘালি লোৱাৰ পাছত আপোনালোকক দেখুৱাই দিছোঁ এইডাল হৈছে সেই গছজোপাৰ শিপা। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে এনেধৰণৰ শিপাডাল ভালদৰে উলিয়াই ল'ব আৰু সেই শিপাডাল ভালদৰে পৰিষ্কাৰ কৰি ল'ব। মই এতিয়া নদীৰ কাষত আছোঁ, কাৰণ এই ঔষধটো আমাৰ ঘৰৰ ওচৰত নাছিলে, গতিকে মই অলপ দূৰলৈ আহিবলগীয়া হ'ল আপোনালোকক দেখুৱাবৰ কাৰণে। আৰু নদীতেই মই এই ঔষধৰ যি শিপা সেই শিপা ধুই লৈছোঁ। আপোনালোকে ভাল পৰিষ্কাৰ পানীৰে এই শিপাডাল ভালদৰে ধুই ল'ব, কাৰণ শিপাডালৰ পৰাই আমি ঔষধটো প্ৰস্তুত কৰিব লাগিব, একেবাৰে প্ৰমাণিক হয়। আপোনালোকে ব্যৱহাৰ কৰি চাব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে এই শিপাডাল কি কৰিব লাগিব মই আপোনালোকক কৈ আছোঁ। তাৰ আগতে কওঁ যে আমাৰ চেনেলত যিবিলাক ভিডিঅ' দিওঁ সেইবিলাক সম্পূৰ্ণ প্ৰমাণিক হয়, আপোনালোকে ইয়াক ব্যৱহাৰ কৰিলে কোনো অপকাৰ নহয়, বৰঞ্চ উপকাৰহে হ'ব, আৰু খুব কম সময়তে আপোনালোকৰ সমস্যাটো দূৰ হ'ব। তাৰ কাৰণে আপোনালোকে শিপাডাল পৰিষ্কাৰ কৰি লোৱাৰ পাছত ভালদৰে শিপাডালৰ গুৰি অংশটো আপোনালোকে কাটি ল'ব, যিখিনি বগাই যায় সেই শিপাখিনি নহ'লেও হ'ব, বা আপোনালোকে যদি সেইখিনি শিপাও ব্যৱহাৰ কৰিব খোজে তেতিয়াও কৰিব পাৰে। কিন্তু আপোনালোকক দেখুৱাৰ দৰে এনেধৰণে গছজোপাৰ গুৰি অংশডোখৰ কাটি পেলাই বাকী যিডোখৰ ঘাই শিপা সেই শিপাডোখৰ আপোনালোকে উলিয়াই ল'ব, আৰু সেই শিপাডোখৰ আপোনালোকে ভালদৰে অকণমান খুন্দি ল'ব। খুন্দি লোৱাৰ পাছত সেই থেতেলিয়াই ল'ব, আৰু সেই থেতেলিয়াই লোৱা যিডাল শিপা আপোনালোকে আপোনালোকৰ বিষ হোৱা দাঁতটোৰ ওচৰত লগাব, বা আপোনালোকৰ যিটো দাঁতত বিষ হৈছে সেই বিষ হোৱা দাঁতটোত লগাই ওপৰৰ দাঁতেৰে বা তলৰ দাঁতেৰে যেনেকৈ নহওক আপোনালোকে চুবাই ধৰিব, এনেকৈ অলপ সময় কামুৰি ধৰিব। এনেকৈ আপোনালোকে দিনটোত এবাৰকৈ তিনিদিনমান যদি লগাই দিয়ে, আশা কৰোঁ আপোনালোকে এই ঔষধটো ব্যৱহাৰ কৰিয়ে আপোনালোকৰ দাঁতৰ বিষৰ সমস্যাটো দূৰ কৰিব পাৰিব। যদিও আমাৰ চেনেলত দাঁতৰ বিষৰ ওপৰত কেইবাটাও ভিডিঅ' আপলোড কৰা আছে, আপোনালোকক ডেছক্ৰিপশ্যনত লিংকসমূহ দিবলৈ চেষ্টা কৰিম, আপোনালোকে চাই ল'ব পাৰে। তেন্তে বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। চাই থাকিব আমাৰ ভিডিঅ'সমূহ। ধন্যবাদ।